মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি গণিতৰ ষষ্ঠ অধ্যায়টো আমি চাম। এই ষষ্ঠ অধ্যায়টোৰ পাঠটোৰ নাম হৈছে ত্ৰিভুজ। এই পাঠটোৰ আমি অনুশীলনী 6.5ৰ আজি আমি 3 নম্বৰ অংককেইটা কৰিম। এতিয়া 3 নম্বৰ অংককেইটা চোৱা। অনুশীলনী 6.5ৰ কুৱেশ্যন নম্বৰ 3। কুৱেশ্যন নম্বৰ 3 ইয়াত দিয়া আছে চিত্ৰ 6.53। চিত্ৰটো দিয়া আছে এইটো চিত্ৰ দিয়া আছে চিত্ৰ 6.53। চিত্ৰ 6.53 এ বি ডি এটা সমকোণী ত্ৰিভুজ যাৰ এ কোণটো সমকোণ আৰু এ চি পাৰপেণ্ডিকুলাৰ বি ডি। দেখুওৱা যে এ বি স্কোৱাৰ ইজ ইকুৱেল টু বি চি ইনটু বি ডি। নাম্বাৰ 2 এ চি স্কোৱাৰ ইজ ইকুৱেল টু বি চি ইনটু ডি চি। নাম্বাৰ 3 এ ডি স্কোৱাৰ ইজ ইকুৱেল টু বি ডি ইনটু চি ডি। গতিকে এইটো চিত্ৰটো তোমালোকে চাই লোৱা। এতিয়া আমি এই তিনিটা আমি প্ৰমাণ আজি কৰি দেখাম। এতিয়া তোমালোকে চোৱা, এই কিতাপত দিয়াৰ দৰে মই চিত্ৰটো আঁকি লৈছো। এতিয়া আমি 1 নম্বৰটো চাওঁ। 1 নম্বৰটো কৈছে এ বি স্কোৱাৰ ইজ ইকুৱেল টু বি চি ইনটু বি ডি। এতিয়া এ বি বাহুডাল কোনটো ত্ৰিভুজৰ লগত ইয়াতে জড়িত হৈ আছে? এ বি বাহুডাল এই ত্ৰিভুজটোৰ লগত জড়িত হৈ আছে। এ বি আৰু এ বি বাহুডাল এই ত্ৰিভুজটোৰ লগত জড়িত হৈ আছে। এই সৰু ত্ৰিভুজটোৰ লগতো জড়িত আৰু এই ডাঙৰ ত্ৰিভুজটোৰ লগতো জড়িত। তাৰমানে এ বি বাহুডাল সৰু ত্ৰিভুজটোৰো এডাল বাহু আৰু ডাঙৰ ত্ৰিভুজটোৰো এডাল বাহু, উমৈহতীয়া বাহু। তাৰপিছত বি চি বাহুডাল এই সৰু ত্ৰিভুজটোৰ ক্ষেত্ৰত আমি পাইছো, সৰু ত্ৰিভুজটোৰ এডাল বাহু। তাৰপিছত বি ডি বাহুডাল ডাঙৰ ত্ৰিভুজটোৰ এডাল বাহু। গতিকে আমি এই ত্ৰিভুজটো আৰু এই ডাঙৰ ত্ৰিভুজটো আমি এই দুটা ত্ৰিভুজৰ ক্ষেত্ৰত আমি এই সম্পৰ্কটো আমি উলিয়াবলৈ আমি চেষ্টা কৰিম। এতিয়া আমি এটা কথা ইতিমধ্যে গম পাইছো যে এ কোণটো সমকোণ ইয়াত কোৱা আছে আৰু এ চি ডাল বি ডিৰ ওপৰত লম্ব। তেতিয়াহ'লে কি হব? এই কোণটো এক সমকোণ আৰু এই কোণটো এক সমকোণ, যিহেতু এডাল লম্ব। গতিকে কি হব? এই বি এ চি ত্ৰিভুজটো সমকোণী ত্ৰিভুজ আৰু এ ডি বি এ চি ত্ৰিভুজটো সমকোণী ত্ৰিভুজ আৰু এ ডি চি ত্ৰিভুজটো সমকোণী ত্ৰিভুজ। এতিয়া তোমালোকে চোৱা, আমি এই দুটা ত্ৰিভুজৰ এতিয়া আমি এই ত্ৰিভুজটো আৰু এই ডাঙৰ ত্ৰিভুজটো গোটেই ত্ৰিভুজটোৰ আমি সম্পৰ্কটো উলিয়াবলৈ চেষ্টা কৰো। চোৱা, ত্ৰিভুজ বি এ চি আৰু ত্ৰিভুজ বি ডি এৰ এই দুটা ত্ৰিভুজৰ এই সৰু ত্ৰিভুজটো আৰু এই ডাঙৰ ত্ৰিভুজটোৰ বি কোণটো উমৈহতীয়া কোণ আৰু এই সৰু ত্ৰিভুজটোৰ এই কোণটো এক সমকোণ আৰু এই ডাঙৰ ত্ৰিভুজটোৰ এই কোণটো এক সমকোণ। তাৰমানে ইয়াৰ দুটা কোণ সমান। মই লিখি দিছো, চি বি এ কোণ সমান এই সৰু ত্ৰিভুজটো বি এ চি, সৰু ত্ৰিভুজটো চি বি এ কোণ। তেতিয়াহ'লে ডাঙৰ ত্ৰিভুজটোৰ কি হব? এ বি ডি কোণ। চি বি এ কোণ সমান এ বি ডি কোণ। এই কোণ দুটা তোমালোকে চিত্ৰত তোমালোকে দেখিছা যে এই কোণ দুটা উমৈহতীয়া, আৰু যিহেতু এইটো সহজ কথা যে উমৈহতীয়া কোণটো আমি সহজতে আমি ধৰিব পাৰো, গতিকে মই প্ৰথমতে সেইটো লিখি ললো। তাৰপিছত যেতিয়া সমকোণ দুটা সমান সমান, গতিকে ইয়াতে মই লিখো সৰু ত্ৰিভুজটোৰ ক্ষেত্ৰত বি চি এ কোণ ইজ ইকুৱেল টু বি এ ডি কোণ। ইয়াতে এই সৰু ত্ৰিভুজটোৰ বি চি এ কোণ এইটো এক সমকোণ আৰু ডাঙৰ ত্ৰিভুজটোৰ ক্ষেত্ৰত বি এ ডি কোণ এইটো এক সমকোণ। গতিকে এতিয়া তোমালোকে এইটো উমৈহতীয়া, মই ইয়াতে তোমালোকে লিখি দিবা, ইয়াতে উমৈহতীয়া কোণ, সাধাৰণ কোণ, আৰু এইটো হব প্ৰত্যেকে 90 ডিগ্ৰী বা প্ৰত্যেকে এক সমকোণ। এতিয়া চোৱা, আমি এটা কথা জানো, দুটা ত্ৰিভুজৰ এটাৰ দুটা কোণ যদি আন এটা ত্ৰিভুজৰ অনুৰূপ দুটা কোণৰ যদি সমান হয়, তেতিয়াহ'লে ত্ৰিভুজ দুটা সদৃশ। তেতিয়াহ'লে ইয়াতে তোমালোকে চোৱা, এই ত্ৰিভুজ দুটা সদৃশ হব।
ত্রিভুজ BAC সদৃশ ত্রিভুজ BDA এই শর্তটো হল কি কোন কোন সাদৃশ্য শর্ত কোন কোন সাদৃশ্য শর্ত তেতিয়াহলে ইয়াৰ বাহুবিলাক কি হ'ব সমানুপাতিক হ'ব তেতিয়াহলে আমি চাও ইয়াত কি দিয়া আছে ইয়াত কি বাহু আছে AB প্ৰথমতে মই সৰু ত্ৰিভুজটোৰ AB বাহুডাল লওঁ সৰু ত্ৰিভুজটোৰ AB বাহু তেতিয়াহলে ডাঙৰ ত্ৰিভুজটোৰ কি হ'ব DB বাহু কিয়নো সৰু ত্ৰিভুজটোৰ ক্ষেত্ৰত AB ডাল অতিভুজ আৰু এই ডাঙৰ ত্ৰিভুজটোৰ ক্ষেত্ৰত DB ডাল অতিভুজ গতিকে এনে ধৰণে তুমি অনুৰূপ বাহুবিলাক তুমি বিচাৰি উলিয়াবা তাৰ পিছত মই লওঁ সৰু ত্ৰিভুজটোৰ BC বাহুডাল লওঁ তেতিয়াহলে ই কি হ'ব ডাঙৰ ত্ৰিভুজটোৰ সৰু ত্ৰিভুজৰ মই কি ললো BC বিৰ পৰা সৰু ত্ৰিভুজটোৰ বিৰ পৰা মই সমকোণলৈ ললো সৰু ত্ৰিভুজটোৰ ক্ষেত্ৰত তেতিয়াহলে ডাঙৰ ত্ৰিভুজটোৰ ক্ষেত্ৰতো মই বিটো উমৈহতীয়া শীৰ্ষবিন্দু বিৰ পৰা মই সমকোণলৈ ল'ম সমকোণ থকা শীৰ্ষবিন্দুটো লৈ ল'ম তেতিয়াহলে এইটো হ'ব কি BA এতিয়া তোমালোকে চোৱা এইটো মই AB আৰু BA একেই কিন্তু ইয়াতে ক্ৰমটো মিলাবলৈ মই এনেকে লিখিছিলো এতিয়া মই ইয়াত AB বুলি মই লিখি ল'ম এইটো AB তাৰ পিছত এইটো DB টো মই BD বুলি লিখো যেহেতু কিতাপৰ প্ৰশ্নত আছে BD আছে গতিকে DB BD একেডালে ৰেখাখণ্ডডাল আমি এইটো সলনি কৰিব পাৰো BD is equal to তাৰ পিছত আছে BC divided by BA টো মই AB বুলি লিখিম AB এতিয়া তোমালোকে বৰ্গপণ কৰা AB স্কয়াৰ is equal to কি হ'ব BC into BD ছাত্ৰ-ছাত্ৰীসকল এতিয়া 1 নম্বৰ প্ৰমাণটো হৈ গল মই ইয়াতে লিখি দিছো তোমালোকে এই ভিডিওটো চাই লিখি যাবা ইয়াতে তুমি লিখি দিবা যেহেতু B কোণটো উমৈহতীয়া কোণ ইয়াতে লিখি দিবা উমৈহতীয়া কোণ ইয়াত কাষত লিখি যাব লাগে জ্যামিতিত এইটো এটা গুৰুত্বপূৰ্ণ অংশ আৰু BCA কোণ সমান BAD কোণ প্ৰত্যেকই এক সমকোণ তেনে ধৰণে বা প্ৰত্যেকই 90 ডিগ্ৰী তেনেকে তুমি লিখি দিবা এতিয়া আমাৰ 1 নম্বৰটো প্ৰমাণ হৈ গৈছে এতিয়া আমি 2 নম্বৰটো চাম যেটা মই মচি দিব লাগিব ইয়াতে মই গুটিটো ৰাখি থব নোৱাৰো এতিয়া তোমালোকে 2 নম্বৰটো চোৱা ইয়াতে মই তো 2 নম্বৰ কৰি দিছো 2 নম্বৰটো দিয়া আছে AC স্কয়াৰ is equal to BC into DC AC স্কয়াৰ AC এই বাহুডাল এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজত আছে গতিকে কোনটো ত্ৰিভুজ আমি ল'ব লাগিব সেইটো আমি অকমান পিছত নিৰ্ণয় কৰিম তাৰ পিছত আছে BC বাহুডাল আছে এইটো ত্ৰিভুজত এই ত্ৰিভুজটোত এইটো মই এনেকে এই বুলি কৈ আছো ইয়াতে মই নাম কোৱা নাই BAC বা ABC মই তেনেকে কোৱা নাই এনেকে বলে তোমালোকে সহজতে বুজি পাবা BC বাহুডাল এই ত্ৰিভুজটোত আছে এইটো ত্ৰিভুজত তাৰ পিছত DC ডাল আছে এই ত্ৰিভুজটোত তেতিয়াহলে তুমি এটা কথা গম পালা যে AC ডাল এই ত্ৰিভুজটো আছে এই ত্ৰিভুজটো আছে তাৰ পিছত BC বাহুডাল এই ত্ৰিভুজটোত আছে আৰু DC বাহুডাল এই ত্ৰিভুজটোত আছে এইটো ত্ৰিভুজত তেতিয়াহলে তুমি চোৱা এইটো ত্ৰিভুজৰ লগত আমি এই সম্পৰ্কটো উলিয়াব লাগিব এই ত্ৰিভুজটো আৰু এই ত্ৰিভুজটোৰ ক্ষেত্ৰত তেতিয়াহলে আমি চাও ত্ৰিভুজ BAC আৰু ত্ৰিভুজ BAC তেতিয়াহলে ADC এই ক্ৰমবিলাক যে মই মিলাইছো BAC তাৰ পিছত কৈছো যে ADC এইবিলাক ক্ৰম তুমি যেতিয়া এই এনে ধৰণৰ অংকবিলাক তুমি কৰি থাকিবা এই কৰি থাকিলে তেতিয়া তুমি
যেতিয়া তোমাৰ অভ্যাসত পৰিণত হ'ব তেতিয়া তুমি গম পাই যাবা ইয়াৰ যিটো ক্ৰম তোমালোকে জানা যে ক্ৰমটো যদি শুদ্ধ নহয় তেতিয়াহ'লে দুটা ত্ৰিভুজ সদৃশ বুলি কোৱা চিম্বলত যেতিয়া তুমি লিখিবা তেতিয়া তোমাৰ দুটা ত্ৰিভুজ সদৃশ বুলি তুমি যদি ক্ৰমটো শুদ্ধকৈ নিলিখা তেতিয়াহ'লে সেই সদৃশ ত্ৰিভুজ দুটাও সদৃশ নহ'ব গতিকে ক্ৰমটো শুদ্ধ হ'ব লাগিব এতিয়া আমি ইহঁত যে সদৃশ এই প্ৰমাণটো কৰাই নাই কিন্তু মই আগতেই গম পাই আছো যে কোনটো অংশৰ সমান গতিকে মই যেহেতু আগতেই গম পাই আছো তোমালোকেও আগতেই গম পাবা যেতিয়া বিষয়টো সম্পূৰ্ণ বুজি পাবা তেতিয়া তুমি গম পাই থাকিবা এতিয়া তোমালোকে ইয়াতে চোৱা এই ত্ৰিভুজটোৰ এটা কোণ এক সমকোণ আৰু এই ত্ৰিভুজটোৰ এটা কোণ এক সমকোণ গতিকে সমকোণ নিশ্চয় সমান হ'ব তাৰপিছত মই প্ৰথমতে সমকোণ কেইটাকে মই দেখাই লওঁ তুমি চোৱা ইয়াতে বি এ চি এনেকৈ দিওঁ ইয়াৰ বি চি এ এই কোনটো কথা দিলো বি চি এ তেতিয়াহ'লে মই ইয়াৰ এই সমকোণটো দিলো এ চি ডি এই ত্ৰিভুজটোৰ তাৰমানে এডিচি ত্ৰিভুজৰ এ চি ডি কোণটো এক সমকোণ আকৌ বি এ চি ত্ৰিভুজৰ বি চি এ কোণ এই কোণটো এক সমকোণ গতিকে মই সমকোণ দুটা তোমালোকক দেখালো ইয়াতে প্ৰত্যেকেই সমকোণ এনেকে লিখি দিবা এইটো খুব গুৰুত্বপূৰ্ণ অংশ এই কাষত যে আমি জ্যামিতিত যে আমি কাষত যে লিখি দিওঁ এইটো খুব গুৰুত্বপূৰ্ণ অংশ গতিকে এইটো কেতিয়াও তুমি এৰি থৈ নাহিবা তাৰপিছত আমি আৰু এটা এই ত্ৰিভুজটো আৰু এই ত্ৰিভুজটোৰ আমি আৰু এটা সমান বুলি দেখাব পাৰিলে এই ত্ৰিভুজ দুটা সদৃশ বুলি দেখাব পাৰিম আৰু যদি সদৃশ বুলি দেখাব পাৰো তেতিয়াহ'লে হয়তো আমাৰ এই চৰ্তটো হয়তো আমি পাই যাম তেতিয়াহ'লে আমি আৰু এটা আমি কেনেধৰণে আমি সমান বুলি দেখাম এই অংশটো তুমি কৰি দেখাবা মই ইয়াতে অলপ চমু কৰিম যে তুমি চোৱা এই সমকোণী ত্ৰিভুজটোৰ এই কোণটোৱে কিমান 90 ডিগ্ৰী সমকোণী ত্ৰিভুজৰ সুক্ষ্ম কোণ দুটাৰ সমষ্টি 90 ডিগ্ৰী আকৌ এই গোটেই কোণটোৱে এক সমকোণ গতিকে এই কোণটোৱে কিমান হ'ব 90 ডিগ্ৰী গতিকে এই কোণটোৰ লগত এইটো কোণ যোগ কৰিলে 90 ডিগ্ৰী হয় আকৌ এইটো কোণৰ লগত এইটো কোণ যোগ কৰিলে 90 ডিগ্ৰী হয় তাৰ মানে এই কোণটোৱে সমান হ'ব লাগিব গতিকে এই কোণটোৱে কি হ'ব সমান হ'ব তেতিয়াহ'লে এই ত্ৰিভুজটোৰ এ বি চি কোণটো এই ত্ৰিভুজটোৰ এইটো কোণৰ সমান ডি এ চি গতিকে এই কোণটো মই এনেকে এটা দাগ দি দিছো এই কোণটো আৰু এই কোণটো সমান এতিয়া সমকোণ দুটাটো সমানে আৰু এটা কোণ সমান পালো তাৰমানে এই ত্ৰিভুজটো আৰু এই ত্ৰিভুজটোৰ দুটা কোণ সমান পালো এতিয়া তোমালোকে জানা যে দুটা ত্ৰিভুজ সদৃশ হোৱাৰ চৰ্ত যে যেতিয়া এটা ত্ৰিভুজৰ দুটা কোণ আন এটা ত্ৰিভুজৰ দুটা কোণৰ অনুৰূপ দুটা কোণৰ সমান হয় তেতিয়াহ'লে ত্ৰিভুজ দুটা হয় সদৃশ তেতিয়াহ'লে এই ত্ৰিভুজ দুটা সদৃশ তেতিয়া তুমি এনেকে লিখি দিয়া যে ত্ৰিভুজ বি এ চি সদৃশ ত্ৰিভুজ এ বি চি এইটো হ'ব কোন সাদৃশ্য চৰ্ত কোন সাদৃশ্য চৰ্ত তেতিয়াহ'লে আমি চাওঁ ইয়াত প্ৰশ্নটোত কি আছিলে এ চি স্কোৱাৰ মই প্ৰথমতে এ চি ডাল লওঁ মই এইটো ত্ৰিভুজৰ এ চি লৈছো দুইটাতে আছে এ চি বাহুডাল মই এইটো ত্ৰিভুজৰ এ চি ডাল ল'ম এ চি এই ত্ৰিভুজটোৰ এ চি এই ত্ৰিভুজটোৰ হ'ব এইটো ত্ৰিভুজৰ যদি এ চি হয় এইটো ত্ৰিভুজৰ হ'ব ডিৰ পৰা কি হ'ব চি লৈ হ'ব এ চি এইটো হ'ব ডি চি আৰু এইটো ত্ৰিভুজৰ মই ল'ম বি চি ইয়াত বি চি আছে বি চি ডি চি এইবিলাক আছে কি আছে সেইটো তুমি চাই ল'বা কাৰণ আমি তিনিযোৰ বাহু পাম নহয় গতিকে আমি ইয়াতে তিনিযোৰ বাহু আমাৰ প্ৰয়োজন নাই গতিকে মই ল'ম এবাৰ বি চি ইয়াৰ পৰা বিৰ পৰা চি লৈ এতিয়া বিৰ পৰা যদি মই ইয়াৰ যদি বিৰ পৰা চি লৈ লওঁ তেতিয়াহ'লে এইটো ত্ৰিভুজৰ এৰ পৰা চি লৈ ল'ম এৰ পৰা চি লৈ মই কিয় ল'লো তোমালোকক কৈছো চোৱা বিৰ পৰা চি লৈ লৈছো বিৰ পৰা সমকোণলৈ লৈছো এইটো ত্ৰিভুজৰ ক্ষেত্ৰত এই বি কোণটো এইটো ত্ৰিভুজৰ এ কোণৰ সমান বি শীৰ্ষবিন্দুটো এই ত্ৰিভুজটোৰ এ শীৰ্ষবিন্দুটোৰ অনুৰূপ হয়নে নহয় গতিকে বি শীৰ্ষবিন্দুৰ পৰা যেতিয়া আমি চি লৈ লৈছো এইটো ত্ৰিভুজৰ ক্ষেত্ৰতো
বি শীৰ্ষবিন্দুৰ অনুৰূপ শীৰ্ষবিন্দু হ'ব এই ত্ৰিভুজটোৰ ক্ষেত্ৰত এ গতিকে এৰ পৰা আকৌ সমকোণলৈ ল'ম গতিকে এইটো ল'লো এতিয়া চোৱা AC আমি প্ৰযোজন কৰিম AC স্কয়াৰ ইজ ইকুৱেল টু BC পূৰণ BC ইনটু DC এটা 2 নম্বৰ প্ৰমাণটো হ'লনে তোমালোকে পাতি লোৱা এখিনি মই লিখি যাওঁতে তোমালোকে পাতি গৈ থাকিবা আৰু ভিডিওটো তেতিয়া তুমি আকৌ এবাৰ পিছত চাই পেলাই তুমি বুজিব পাৰিবা এবাৰ ভিডিওটো চাই লবা লৈ নেক্সট বাৰ তুমি মানে ভিডিওটো চাই তুমি পাতি যাবা আকৌ তৃতীয়বাৰ চাই দিবা তেতিয়া তুমি সুন্দৰকে বুজি পাবা এতিয়া আমাৰ আৰু এটা আছে নাম্বাৰ 3 এতিয়া আমি 3 নম্বৰটো কৰিম 3 নম্বৰটো আছে যে AD স্কয়াৰ ইজ ইকুৱেল টু BD ইনটু CD এতিয়া AD স্কয়াৰ ইজ ইকুৱেল টু BD ইনটু CD এতিয়া তুমি চোৱা কোনকেইডাল বাহু জড়িত AD জড়িত তাৰ পিছত আছে BD জড়িত আৰু CD জড়িত তাৰমানে CD জড়িত বুলি কোৱাৰ লগে লগে তোমাৰ এই ত্ৰিভুজটো আহিব AD বুলি কোৱাৰ লগে লগে এই ত্ৰিভুজটো আহিব আৰু এই ডাঙৰ ত্ৰিভুজটো আহিব আৰু BD বুলি কোৱাৰ লগে লগে এই BD বুলি কোৱাৰ লগে লগে ডাঙৰ ত্ৰিভুজটো আহিব এতিয়া তেতিয়াহলে মই চাও এই ত্ৰিভুজটো আৰু এই ডাঙৰ ত্ৰিভুজটোৰ ক্ষেত্ৰত মই চাও এতিয়া তোমালোকে চোৱা ত্ৰিভুজ ADC আৰু ত্রিভুজ BD এর ACD গুণটো BAD সমান ইয়াত তুমি লিখি দিবা প্ৰত্যেককে এক সমকোণ ACD যেহেতু এটা লম্ব গতিকে এইটো কোণ এক সমকোণ তাৰপিছত BAD গতিকে এইটো এক সমকোণ এইটো আমাক দিয়া আছে গতিকে এই কোণ দুটা এক সমকোণ প্ৰত্যেককে এক সমকোণ হ'ব তাৰ পিছত আমি আৰু এটা চাও চোৱা এই ত্ৰিভুজটোৰ এই কোণটো চোৱা মই লিখি লওঁ ADC কোণ ইজ ইকুৱেল টু এই ডাঙৰ ত্ৰিভুজটোৰ BDA এই ডাঙৰ ত্ৰিভুজটোৰ BDA কোণৰ সমান কেনেকৈ সমান এই উমৈহতীয়া কোণ এই কোণ দুটা সাধাৰণ কোণ গতিকে ত্ৰিভুজ দুটা কি হ'ব সদৃশ হ'ব ত্ৰিভুজ ADC সদৃশ ত্ৰিভুজ BDA এইটো হ'ব কি কোণ সাদৃশ্য শৰ্ত এইটো হ'ব কোণ সাদৃশ্য শৰ্ত তেতিয়াহলে ইহঁতৰ বাহুবিলাক কি হ'ব সমানুপাতিক হ'ব এতিয়া মই AD বাহুডাল লওঁ AD মই এতিয়া ADC প্ৰথমতে লৈছিলো নহয় ADC ত্ৰিভুজটো প্ৰথমতে লৈছিলো গতিকে ADC ত্ৰিভুজৰ AD বাহুডাল তাৰ পিছত মই লৈছিলো BDA কি হ'ব BD বাহুডালৰ সমান হ'ব BD বাহুডালৰ অনুৰূপ ই অনুৰূপ হ'ব BD কাৰণ AD বাহুডাল ADC ত্ৰিভুজৰ AD বাহুডাল কি হ'ব এটো সমকোণ হলে এডাল অতিভুজ ঠিক তেনেকৈ BDA ত্ৰিভুজৰ A কোণটো সমকোণ হলে BD ডাল কি হ'ব BD ডাল অতিভুজ তাৰ পিছত আৰু আছে ইয়াতে জড়িত হৈ আছে কি CD গতিকে মই এই ত্ৰিভুজটোৰ CD লওঁ তেতিয়াহলে সমকোণৰ পৰা মই এই D শীৰ্ষ বিন্দুলৈ লৈছো এই সৰু ত্ৰিভুজটোৰ ক্ষেত্ৰত ইয়াতো মই সমকোণৰ পৰা ল'বই লাগিব গতিকে A তাৰ পিছত মই উমৈহতীয়া শীৰ্ষ বিন্দুটো কি আছিল দুইটা ত্ৰিভুজৰ D গতিকে মই D লৈ ল'ব লাগিব AD এতিয়া চোৱা AD পূৰণ AD স্কয়াৰ ইজ ইকুৱেল টু BD ইনটু CD এতিয়া ছাত্ৰ-ছাত্ৰীসকল তোমালোকে চোৱা এই 3 নম্বৰটো প্ৰমাণ হৈ গ'ল এতিয়া তোমালোকে এই এটাই অসুবিধা আছে যে অনুৰূপ শীৰ্ষবিন্দুবিলাক বিচাৰি উলিয়াটোৱে অসুবিধা বাকি ইয়াতে অসুবিধা একো নাই আৰু তোমালোকে যে সদৃশ হোৱাৰ যি শৰ্ত এই শৰ্তবিলাক তোমালোকৰ যেতিয়া মনত থাকিব তুমি এই এনে ধৰণৰ মানে প্ৰমাণবিলাক কৰোঁতে তুমি অসুবিধা নোপোৱা ছাত্ৰ-ছাত্ৰীসকল তোমালোকে এই অংকখিনি মই বোৰ্ডত লিখিয়ে দিছো তোমালোকে লিখি লবা আৰু বাৰে লিখি লোৱাৰ পিছত বাৰে ভিডিওটো চাবা তেতিয়াহ'লে ছাত্ৰ-ছাত্ৰীসকল আমি পিছৰ পৰ্যায়ত আমি পিছৰ অংককেইটা কৰিম
আজিলৈ আমি আহোঁ ধন্যবাদ